চুলিখিনি দীঘল কেনেকৈ কৰিব নেচাৰেলি? বহুতে ছোৱালী বোৱাৰীসকলে চুলিখিনি দীঘল কৰাক লৈ আচলতে বহুত চিন্তিত হৈ থাকে। সহজতে দীঘল নহয়, কিছুমানৰ চুলি সৰে বা আগফাটে, তেনেকৈ বিভিন্ন সমস্যাৰে জৰ্জৰিত হৈ থাকে, কিন্তু চুলিখিনি সহজতে দীঘল নহয়। সেয়ে আজি ভিডিঅ'টি বনাইছোঁ যাতে যিসকলে চুলিখিনি দীঘল কৰিব বিচাৰে ঘৰুৱা পদ্ধতিৰে, গতিকে তেওঁলোকৰ বাবে এই ভিডিঅ'টি নিশ্চয় আপোনালোকে উপকৃত হ'ব। যিহেতুকে চুলি দীঘল হোৱাটো এদিনতে দীঘল নহয়, আপোনালোকে কিছুদিন ব্যৱহাৰ কৰিব লাগিব, তাৰপিছত নিশ্চয় ভাল ৰিজাল্ট এটা পাব। গোটেইখিনি বস্তুৱে নেচাৰেল বস্তু, ঘৰুৱা বস্তু, চুলিৰ বাবে উপকাৰী বস্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। বলক পলম নকৰি বস্তুখিনি আপোনালোকক চিনাকি কৰাই দিওঁ, কেনেদৰে আপোনালোকে ঘৰুৱাভাৱে চুলিখিনি দীঘল কৰিব পাৰে, লগতে মজবুত কৰিব পাৰে আৰু ধুনীয়া চিল্কি কৰিব পাৰে। এতিয়া চাওক, চুলিখিনি দীঘল কৰাৰ বাবে প্ৰথমতে আমি চুলিত অইলিং কৰিব লাগিব। যিসকলে চুলিত তেল নলগায় তেওঁলোকৰ উদ্দেশ্য কৰি কৈছোঁ, চুলিত তেল লগোৱাটো খুবেই জৰুৰী। যেনেকৈ আমাক খাদ্যৰ প্ৰয়োজন, তেনেকৈ চুলিখিনিকো খাদ্যৰ প্ৰয়োজন। গতিকে চুলিখিনিত তেল লগালেহে চুলিখিনি ভাল মজবুত হ'ব, নসৰে, লগতে ভাল গ্ৰ'থ হ'ব, মানে চুলিখিনি দীঘল হ'ব। গতিকে আপোনালোকে তেল লগাব। আজিকালি বিভিন্ন ব্ৰেণ্ডৰ অইল ওলাইছে, অনিয়ন অইল কিবা কিবি, যদিও এইবোৰ বজাৰত ওলাইছে, তথাপিও এইবোৰ কেমিকেলমুক্ত নহয় সম্পূৰ্ণৰূপে। যিমান যি ক'লেও আপোনালোকে পেৰাচুট নাৰিকল তেল ল'ব। পেৰাচুট নাৰিকল তেলটো চুলিৰ বাবে খুবেই উপকাৰী। মই নিজেও পেৰাচুট নাৰিকল তেল ব্যৱহাৰ কৰোঁ, সেইবাবে মই প্ৰতিটো ভিডিঅ'তে হেয়াৰ কেয়াৰৰ পেৰাচুট নাৰিকল তেলৰ কথাই কওঁ। মোৰ ককা আইতাহঁতে, মা দেউতাহঁতেও ব্যৱহাৰ কৰি আহিছে। গতিকে পেৰাচুট নাৰিকল তেল আপোনালোকে ল'ব, লৈ পেলাই ৰাতি সপ্তাহত দুদিনকৈ আপোনালোকে চুলিখিনি অইলিং কৰিব। ৰাতি শোৱাৰ আগত চুলিখিনিত আপোনালোকে তেল লগাই পেলাই এনেদৰে আপোনালোকে মাছাজ কৰিব চুলিখিনি প্ৰায় 10 মিনিটমান সময়। তেতিয়া আমাৰ চুলিৰ গুৰিবোৰ মজবুত হোৱাৰ লগতে চুলিখিনি গ্ৰ'থ হোৱাত সহায় কৰিব। এনেদৰে 10 মিনিট সময় মাছাজ কৰিব তেল লগাই পেলাই। নেক্সট দিনাখন আপোনালোকে শ্বেম্পু কৰি দিব। এনেদৰে কৰিবচোন, তেতিয়া চুলিখিনি খুব ভাল হ'ব, লগতে গ্ৰ'থ ভাল হ'ব। আৰু দ্বিতীয়তে আপোনালোকৰ মই ৰেমেডিটো কৈ দিওঁ, কি বস্তু লগাব লাগে চুলিখিনি গ্ৰ'থ হোৱাৰ সহায়ৰ বাবে। আপোনালোকে অকল নাৰিকল তেলো ইউজ কৰিব পাৰে। যিসকলে অকণমান এলাহ বা তেনেদৰে প্ৰস্তুত কৰিবলৈ মানে ইচ্ছা নকৰে বা প্ৰস্তুত নকৰে, এনেদৰে যদি অকল নাৰিকল তেলো ইউজ কৰে তেতিয়াও আপোনালোকৰ ভাল ৰিজাল্ট পাব। যিসকলে তেল ব্যৱহাৰ নকৰে আৰু যিসকলে তেল ব্যৱহাৰ কৰে চুলিত তেল লগায়, তেওঁলোকে নাৰিকল তেলখিনি এটা কাম কৰিব। আপোনালোকে আচলতে চুলিত হট অইলিং মাছাজ কৰিলে চুলিখিনি ভাল গ্ৰ'থ হয়। তেলখিনি গৰম কৰি পেলাই ঠাণ্ডা হোৱাৰ পিছত যদি আমি বটলত ভৰাই থৈ পেলাই সেই তেল চুলিত গুৰিত মাছাজ কৰোঁ, তেতিয়া চুলিখিনি খুবেই সুন্দৰ হয়। কিন্তু অকল নাৰিকল তেল ইউজ কৰিলেও কোনো কথা নাই, যিয়ে যেনেকৈ সুবিধা পায়। আৰু তাৰপিছত আপোনালোকৰ যদি চুলিখিনি একেবাৰে চুটি বা একেবাৰেই দীঘল নহয়, তেতিয়াহ'লে আপোনালোকে নাৰিকল তেল ল'ব। এখন পেনত নাৰিকল তেল বহাই দিব গেছত, দি পেলাই তাত মেথি গুটি কেইটামান দিব, যিটো পাঁচফোৰণত হালধীয়া হালধীয়া গুটি থাকে, আপোনালোকে মছলা কিনিব পোৱা দোকানত পাই যাব। মেথি গুটি দিব কেইটামান, ধৰি লওক এমুঠিমান আপোনালোকে মেথি গুটি দি দিব তাত। তাৰপিছত তাত আপোনালোকে জেতুকাৰ পাত কেইটামান দিব, থেতেলাই পেলাই দিব। বৰ বেছি তাৰমানে আপোনালোকে মিহি কৰিব নালাগে, এনে থেতেলাই পাতটো অকণমান মানে বতা যোৱাৰ নিচিনা হোৱাৰ পিছত কেইটামান জেতুকাৰ পাত দি দিব সেই তেলখিনিত, মেথি গুটিকেইটা দিব। দি পেলাই আপোনালোকে তেলটো উতলাব। তেলটো উতলাই ঠাণ্ডা হোৱাৰ পিছত চেকনিৰে চেকি পেলাই বটলত ভৰাই থ'ব। আৰু সেই তেল আপোনালোকে সপ্তাহত এবাৰকৈ চুলিত লগাব। লগাই পেলাই চুলিখিনি মাছাজ কৰিব অকণমান, আৰু মাছাজ কৰি পেলাই নেক্সট দিনাখন আপোনালোকে শ্বেম্পু কৰি দিব। খুব ভাল ৰিজাল্ট পাব। আপোনালোকৰ যদি চুলি সৰা সমস্যাও আছে, সেয়াও লাহে লাহে নাইকিয়া হ'ব, চুলি ফটা সমস্যা নাইকিয়া হ'ব, লগতে চুলিখিনি খুব ভাল হ'ব। আৰু তাৰপিছত আনটো ৰেমেডি হৈছে আপোনালোকে চুলি গ্ৰ'থ ভাল হোৱাৰ বাবে, দীঘল হোৱাৰ বাবে, আপোনালোকে নৰসিংহৰ পাত নিশ্চয় চিনি পায়। নৰসিংহৰ পাতটো আমাৰ স্কিন আৰু চুলি দুয়োটাৰে বাবে উপকাৰী বস্তু। চুলিত আপোনালোকে নৰসিংহৰ পাত যদি লগায় তেতিয়াহ'লে আপোনালোকৰ চুলিখিনি নসৰে, লগতে গ্ৰ'থ ভাল হয়। গতিকে আপোনালোকে নৰসিংহৰ পাত কেইটামান আনিব,
আনি পেলাই পিচি ল'ব, পিচি পেলাই তাত পিঁয়াজ দুটাও দিব, দি পেলাই পিচি দিব। যদি মিক্সিত পিছে দুয়োবিধ দি পেলাই অকণমান পানী দি পিচি পেলাই চুলিত আপোনালোকে লগাব। লগাই পেলাই দুই ঘণ্টাৰ পৰা তিনি ঘণ্টা সময় ৰাখিব। ৰাখি পেলাই নৰ্মেল পানীৰে ধুই দিব। নেক্সট দিনাখন আপোনালোকে শ্বেম্পু কৰিব, লগোৱাৰ দিনাখন শ্বেম্পু নকৰিব। যিকোনো বস্তু এটা আমি চুলিত লগালে নেক্সট দিনাখন শ্বেম্পু কৰিব লাগে। লগোৱাৰ দিনা কৰিলে ইমান এটা ভাল ৰিজাল্ট পোৱা নাযায়। কিন্তু কণী দৈৰ ক্ষেত্ৰত যদি কেতিয়াবা ব্যৱহাৰ কৰোঁ গোন্ধটো ভাল নালাগে, শ্বেম্পু কৰিলেও কথা নাই। গতিকে নিশ্চয় বুজিছে, নৰসিংহৰ পাত আৰু পিঁয়াজ পিচি পেলাই চুলিত লগাব, তেতিয়া আপোনালোকৰ চুলিখিনি বৰ ধুনীয়াকৈ গ্ৰ'থ হ'ব, দীঘল হ'ব। গতিকে আপোনালোকে ব্যৱহাৰ কৰিব আৰু সুফল পোৱাটো নিশ্চিত। এই গোটেইখিনি বস্তুৱে আমাৰ চুলিৰ বাবে উপকাৰী। যদি কাৰোবাৰ উপকৃত নহয়ো অপকাৰ নহয়, গোটেইখিনি বস্তু আপোনালোকে নিজেও জানে অপকাৰ হ'বলগীয়া বস্তু একেবাৰেই নহয়। গতিকে ব্যৱহাৰ কৰিব আৰু মোক ৰিজাল্টটো জনাব। আৰু যিকোনো বস্তু আমি লগাব নালাগে, যোনে যি কয়, বস্তুখিনি আমি চালি জাৰি চাব লাগে, বস্তুখিনি আমাৰ চুলিৰ বাবে বা স্কিনৰ বাবে উপকাৰী হয়নে নহয়, বা এনে বস্তুখিনি কিমান ছেফ, তেনেকৈ আমি নজৰ কৰি পেলাই চুলি বা স্কিনত বস্তুখিনি লগাব লাগে। কাৰণ যিকোনো বস্তু লগালে ভালতকৈ বেয়া হোৱা পৰিলক্ষিত হয়। আপোনালোকে ব্যৱহাৰ কৰিব, নিশ্চয় উপকৃত হ'ব। মই কোৱা দুই ধৰণে, তেলখিনি লগতে আপোনালোকে নৰসিংহৰ পাত আৰু পিঁয়াজ মিহলি কৰি পিচি লগাব। আজিলৈ এৰিছোঁ, ভিডিঅ'টি আৰু দীঘলীয়া নকৰোঁ। আশা কৰোঁ চুলি যিয়ে দীঘল কৰাক লৈ চিন্তিত তেওঁলোকে লগাই পেলাই নিশ্চয় উপকৃত হ'ব। কৈছোঁৱে আপোনালোকক, চুলি দীঘল একেদিনে হোৱা বস্তু নহয়, কিছুদিন ব্যৱহাৰ কৰিব লাগিব। লাহে লাহে নিশ্চয় আপোনালোকৰ চকুত পৰিব যে চুলিখিনি ভাল হৈছে, আগতকৈ দীঘল হ'ব ধৰিছে, তেতিয়া নিজৰে লগাব মন যাব বস্তুখিনি। এৰিছোঁ আজিলৈ। যদি পেজটি ফ'ল' কৰা নাই ফ'ল' কৰিব, ভিডিঅ'টি শ্বেয়াৰ কৰিব। কাটিং চিলাইৰ ভিডিঅ' ইউটিউবত পাব বেছিকৈ। পাৰ্ট টুটো মই দিছোঁ ব্লাউজ কাটিঙৰ, ইউটিউবত আছে দিনফিদেৰী ইউটিউব পেজৰ নামেৰে, পেজৰ ডিপ্ৰিখনে আছে। কিবা সুধিব থাকিলে ইনষ্টাগ্ৰামত মোক সুধিব পাৰে, পেজৰ নামেৰে আছোঁ, ডিপি এইখনেই আছে, আপোনালোকে তাত মোক সুধিব পাৰিব, ফ'ল' কৰিব। এৰিছোঁ আজিলৈ, সকলো ভালে থাকক, সুস্থ থাকক।